जोकाल जी रूल बलबৎ কৰা হৈ গ'ল সেয়া আমাৰ বিপিএবৰ মতে সংবিধানক উলংঘা কৰা হৈছে কাৰণ সংবিধানৰ ক্ষেত্ৰত আমাৰ দেশখন কেনেকৈ পৰিচালনা হ'ব ৰাজ্যখন কাউন্সিলখন কেনেকৈ পৰিচালনা কৰা হ'ব ইয়াত প্ৰত্যেকটা মানে সময়ৰ সিচুয়েশ্বনৰ ব্যৱস্থাবিলাক তাত স্পষ্টভাৱে লিখা আছে সংবিধানত আৰু সেইমতে চলিব বিটিসির যেটা পরিবেশ এয়া হল বিটিসির কাউন্সিল পাঁচ বছর সম্পূর্ণ হয়েছিল আর সেই হিসাবে নির্বাচন হব লাগে আর সেইমতে যা চারি এপ্রিলত নির্বাচন অনুষ্ঠিত হবলগিয়া আছিল আট এপ্রিলত কাউন্টিং হবলগিয়া আছিল আর ইয়ার পিছত এগারো এপ্রিলত কাউন্সিলর নতুন সরকার গঠন করবলগিয়া আছিল গোটে নির্বাচনী প্রক্রিয়া চলি গৈ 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 নমিনেশ্যন প্ৰচেছ কমপ্লিট হৈ আছিলে আৰু কেণ্ডিডেট হিচাপে অলৰেডি ইলেকশ্যন কমিশ্যনে ঘোষণা কৰি দিছিলে কিন্তু আনফৰ্চুনেটলি আজি গোটেই বিশ্বত যিটো কৰোণা ভাইৰাছক লৈ ফালে এটা ডাঙৰ তেনেকুৱা এটা অকাল পৰিৱেশ সৃষ্টি হ'ল যি পৰিৱেশৰ কাৰণে ভাৰত চৰকাৰে লকডাউন ঘোষণা কৰিবলগীয়া হ'ল অসম চৰকাৰে লকডাউন কৰিবলগীয়া হ'ল আৰু যিটো কৰোণা ভাইৰাছ তাৰ পৰা বাচিবৰ কাৰণে ছ'চিয়েল ডিষ্টেন্সিং মানুহে মানুহৰ লগত লগ লগাটোৱে মানে আপোনাৰ মানে বন্ধ কৰা হৈ গ'ল যাক ছ'চিয়েল ডিষ্টেন্সিং বুলি কৈছে তাৰ কাৰণে নিৰ্বাচন পতাটো সম্ভৱ হৈ নপৰিল আৰু আধাতে নিৰ্বাচন পষ্টপন কৰিবলগীয়া হ'ল আমি আশা কৰিছিলোঁ কেইদিনমানৰ পিছত কৰোণা ভাইৰাছৰ যিটো এটা মানে পৰিৱেশ সেয়া নৰ্মেলত আহিব আৰু নিৰ্বাচন পাতিব পাৰিব সেই হিচাপে ইলেকশ্যন কমিশ্যনে চাৰি তাৰিখৰ নিৰ্বাচনটো পষ্টপন কৰি থৈছিলে ইয়াৰ পিছত আহি আহি ক্ৰমান্বয়ে পৰিৱেশ পৰিস্থিতি বেয়া ফালে গৈ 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 ইলেকশ্যন কাট অফ কণ্ডাক্ট সাতাইছ তাৰিখলৈকে আছিলে আৰু সেই হিচাপে যোৱাকালি সেইটো উকলিত মানে যিটো নটিফিকেশ্যন আছিলে আৰু চৰকাৰৰ যিটো কাৰ্যকাল মানে কাউন্সিলৰ সেইটোও যোৱাকালি সাতাইছ তাৰিখলৈকে আছিলে সেইকাৰণে উকলিল কিন্তু তেতিয়া আমি প্ৰস্তাৱ দিছিলোঁ অসম চৰকাৰ আৰু অসম চৰকাৰেও সেইমতেই প্ৰস্তাৱ দিছিলে গভৰ্ণৰক যে ভাৰত সংবিধানৰ ষষ্ঠ অনুসূচীত স্পষ্টভাৱে তেনেকুৱা ধৰণৰ যেতিয়া পৰিৱেশ আহে ইয়াত কোৱা আছে ভাৰত সংবিধানৰ ষষ্ঠ অনুসূচীত দুই নম্বৰ পেৰেগ্ৰাফৰ চাপ্টাৰ ছিক্স এ প্ৰভিজন এইটো উকিলবিলাকে জানিব আৰু আপোনালোকে পঢ়িলেই জানিব চাপ্টাৰ ছিক্স এ প্ৰভিজন যে পাঁচ বছৰ চৰকাৰৰ সময় যেতিয়া পাঁচ বছৰ উকলিব কিবা বিশেষ কাৰণত ইমাৰ্জেঞ্চিৰ কাৰণে যেতিয়া নিৰ্বাচন হ'ব নোৱাৰে গভৰ্ণৰে যেতিয়া নিৰ্বাচন পতাটো অসম্ভৱ বুলি ভাবে তেতিয়া কাউন্সিলখন এক বছৰৰ কাৰণে এক্সটেনশ্যন কৰিব পাৰিব আৰু যদি তেনেকুৱা চিটুৱেশ্যন চলি থাকে তেতিয়াহ'লে আৰু ছয় মাহৰ কাৰণে এক্সটেনশ্যন কৰিব পাৰিব এয়া হ'ল সংবিধানৰ প্ৰভিজন এইটো মই কোৱা কথা নহয় ভাৰত সংবিধানৰ ইলেকশ্যনৰ ক্ষেত্ৰত কাউন্সিলৰ ইলেকশ্যনৰ ক্ষেত্ৰত যিটো উল্লেখ কৰিছে সেয়া সেইটোৰ কথা তো সেই হিচাপে কোনো সাংবিধানিক এইটো এটা ক্ৰাইচিছৰ কথা নাছিলে সংবিধানত অট'মেটিকেলি এই চিটুৱেশ্যনটো কি কৰিব লাগে মেনশ্যন আছে আজি গভৰ্ণৰ ৰুলটো ছিক্স শ্বিডিউলত পেৰা ছিক্সটিন টু মতে ইয়াত দিয়া হৈছে কিন্তু পেৰা ছিক্সটিন টু মতে একচুৱেলি বি টি চিত গভৰ্ণৰে ডিছক্ৰিচনেৰী পাৱাৰ ব্যৱহাৰ কৰিব নোৱাৰে এজ পাৰ সংবিধানৰ টুৱেণ্টি বি এ পেৰেগ্ৰাফ মতে ইয়াত এন চি হিচ আৰু কাৰ্বি আংলঙৰ ওপৰতহে গভৰ্ণৰৰ ডিছক্ৰিচনেৰী পাৱাৰ আছে যদিও গভৰ্ণৰৰ ডিছক্ৰিমিনেচনেৰী পাৱাৰ আছে আৰু যদি নাথাকিলেও বি টি চিও একে কাউন্সিল বুলি ভুলক্ৰমেও যদি দিয়ে তথাপিও গভৰ্ণৰ এজনে ডাইৰেক্টলি ডিছক্ৰিচন ব্যৱহাৰ কৰি গভৰ্ণৰ ৰুল তেওঁ মানে ল'ব নোৱাৰে ইয়াত চৰকাৰৰ কাউন্সিল অফ মিনিষ্টাৰ্ছ কেবিনেটৰ তোমাৰ প্ৰস্তাৱ লাগিব আৰু কেবিনেটৰ কনচাল্টেশ্যন কেবিনেটৰ কনচাল্ট কৰাটো ইয়াত নেচেচাৰী বুলি উল্লেখ আছে কিন্তু আমাৰ চৰকাৰখনে কি দিছিলে
যে এজ পার সংবিধানের ষষ্ঠ অনুসূচীর পেরা টু ছাত্র সিক্স এ প্রভিজো মতে এক বছরের কারণে এক্সটেনশন করব লাগে। গতি সেই গভর্নরে এজ পার কনস্টিটিউশন এই রুল ওভার করব নিল, কিন্তু সিক্সটিন টু মতে গভর্নরে সেই করলে। গতি গভর্নরের দুটা বস্তু, এটা তো হল বডলিং টেরিটোরিয়াল কাউন্সিল, গভর্নরের ডিসক্রিশনত না থাকে, সেই কনস্টিটিউশনাল গভর্নর যেহেতু কাউন্সিলে এডভাইস করব, যেহেতু স্টেট গভর্নমেন্টে কাউন্সিল অফ মিনিষ্টারে এডভাইস করব, গভর্নর সেইটোয়ে করব লাগে, এটা কথা। দ্বিতীয় কথা, যদি গভর্নরে ভাবে যে এই ডিসক্রিশনারি পাওয়ারটি যদিও বডলিং টেরিটোরিয়াল কাউন্সিল সংবিধানত উল্লেখ নাই তথাপিও পারু, তেতিয়া হলেও তেও কাউন্সিল অফ মিনিষ্টারের এডভাইসতহে যি পরামর্শ দিয়ে সেইমতে তেও করিব পারে, গতি সেইটো কৰা নাই। গতি এতিয়া তেনেকুৱা ধৰণৰ বিষয় হৈছে। আৰু সিক্সটিন টোৰ মতে কাউন্সিলৰ বিভিন্ন কাৰণত যদিহে গভৰ্ণৰে ফৰ্টিন পেৰেগ্ৰাফ মতে যদি কমিশ্যন এপইণ্ট কৰে আৰু সেই কমিশ্যনে যদি ৰিপৰ্ট দিয়ে, তেতিয়া সিক্সটিন এ মতেও তুমি সিক্সটিন টু মতে গভৰ্ণৰে পাৱাৰ এজিউম কৰিব পাৰে। সিক্সটিন টুত কি কোৱা হৈছে, যদিহে কাউন্সিলখন যেনেকুৱা ধৰণৰ চলাব লাগে প্ৰক্ৰিয়া সেইমতে চলাবৰ কাৰণে যদি সংবিধানত বা শ্বেডিউলটোত কোনো প্ৰভিজন নাথাকে শেষ মুহূৰ্তত, তেতিয়াহ'লে গভৰ্ণৰ নিজেই এই ক্ষমতাটো ল'ব পাৰে বুলি আছে। কিন্তু সংবিধানত অলৰেডি প্ৰভিজন নথকা নহয়, আজি ইলেকশ্যন পাতিব নোৱাৰাটো সংবিধানত প্ৰভিজন আছিলে, আৰু সেই প্ৰভিজনটো হ'ল যে ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ ছিক্স শ্বেডিউলৰ পেৰা টু ছাপ্লজ ছিক্স এ প্ৰভিজন স্পষ্টভাৱে ইলেকশ্যন যদি পাতিব নোৱাৰে কিবা ইমাৰ্জেঞ্চি কাৰণত, তেতিয়াহ'লে গভৰ্ণৰে ছয় মাছ এক্সটেনশ্যন কৰিব পাৰে। তো প্ৰভিজন অলৰেডি আছে, দেৰ ইজ প্ৰভিজন। তো এই প্ৰভিজন থকাৰ পিছত এইটো হ'ব নোৱাৰিছিলে, কিন্তু আজি গভৰ্ণৰ ডাঙৰীয়া আমাৰ সংবিধানৰ মুৰব্বী, তেখেতৰ ওপৰত আমি ক'ব নোৱাৰোঁ, সেইটো আইনজ্ঞবিলাকেহে, কনষ্টিটিউশ্যনেল এক্সপাৰ্টবিলাকে, লিগেল এক্সপাৰ্টবিলাকেহে ইয়াৰ ওপৰত ডিবেট হ'ব, আৰু ইয়াৰ ওপৰত নিশ্চয় তেওঁলোকে মতামতবিলাক দাঙি ধৰিব। গতিকে মই কৈছোঁ এইটো আনফৰ্চুনেট, বাকীটো হ'বলগীয়া একো ডাঙৰ কথা নাই ৰাজনৈতিকভাৱে, যে গভৰ্ণৰ শাসন সেইটো কেতিয়াও নোহোৱা নোপোজা ঘটনা নহয়, ৰাজ্যবিলাকতো তেনেকুৱা পৰিৱেশ আহে, ৰাষ্ট্ৰপতিৰ শাসন হয় ঠিক বিটিচিটো। কিন্তু গণতান্ত্ৰিক এটা দেশখনত যেতিয়া নিৰ্বাচিত চৰকাৰ এটা তুমি নাথাকে, তাক ভাঙি দিয়া হয়, ইয়াৰ পিছত যদি তাত গভৰ্ণৰ্ছ ৰুল বা প্ৰেচিডেণ্টছ ৰুল জাপি দিয়া হয়, তেতিয়া জনসাধাৰণৰ কাৰণে অত্যন্ত অসুবিধা হৈ যায়। ৰাইজৰ প্ৰতিনিধি এটা গণতান্ত্ৰিক দেশত অত্যন্ত প্ৰয়োজন। যেতিয়া ৰাইজৰ প্ৰতিনিধি নাথাকে, তেতিয়াহ'লে যিকোনো পাব্লিকে গভৰ্ণৰৰ ওচৰলৈ আহিব নোৱাৰে, আৰু যিকোনো অফিচাৰে গভৰ্ণৰৰ কনচাল্ট নকৰাকৈ যিহেতু কাম কৰিব নোৱাৰে, গতিকে গ্ৰাছৰুট লেভেলৰ অফিচাৰবিলাকে কোনো ডিচিশ্যন ল'ব নোৱাৰে। গতিকে তেনেকুৱা হ'লে ছিষ্টেমটো কলাপ্স হৈ যাব খোজে, আৰু কিছুমান আনৱান্টেড ছিটুৱেশ্যনবিলাক তাত এৰাইজ হ'ব খোজে। গতিকে আমি সেইকাৰণে উপায়টো নাই, সেইটো হৈছে, আৰু বাকী লিগেল এক্সপাৰ্টবিলাকে কি কয় সেইবিলাকৰ ক্ষেত্ৰত তেওঁলোকৰ ওপৰত যাব, হোৱাটো নোহোৱা কৰিব নোৱাৰে, কিন্তু সেইটো এটা বেড প্ৰেচিডেণ্টছ যিহেতু মানে হৈ থাকিব, সেইটোৱে আমি গভৰ্ণমেণ্টক চাবৰ কাৰণে কৈছোঁ, ইন ফিউচাৰ যাতে তেনেকুৱা ধৰণৰ নহয়গৈ। এতিয়া আমি বিচাৰোঁ যে নিৰ্বাচন যিমান পাৰে, যদি পৰিৱেশ সংখালে ভাল হয়, লগে লগে নিৰ্বাচন পাতি দিব লাগে, যাতে ৰাইজে নিজৰ মতে এটা নিৰ্বাচিত চৰকাৰ ৰাইজৰ মেণ্ডেটত তেওঁলোকে পাব পাৰে, আৰু ৰাইজে যাতে কোনো সমস্যাৰ সন্মুখীন নহয়, আৰু গভৰ্ণৰ্ছ ৰুলটো মানে কি কয় বেছি দীঘলীয়া যাতে হৈ নাযায়, এইটোকে আমি আশা কৰিছোঁ। নহয় তেনেকুৱা আমি ডাইৰেক্টলি আমাৰ পৰা আমি আইনৰ কাক নাচাপোঁ, কিন্তু কোনোবা নহয় কোনোবাটো কাক চাপিবই আইনৰ, কাৰণ সেইটো হ'ল এ কাইণ্ড অফ ভাইলেশ্যন অফ কনষ্টিটিউশ্যন। আমি যিবিলাক লিগেল অপিনিয়ন লৈছিলোঁ, এই লিগেল অপিনিয়নটোত আমাৰ মানে কনষ্টিটিউশ্যনেল যিবিলাক এক্সপাৰ্ট আছে, লিগেল যিবিলাক এক্সপাৰ্ট আছে, তেওঁলোকে আমাক যিটো নোট দিছে লিগেল নোট, সেই লিগেল নোট মতে এজ পাৰ ছিক্সটিন টু গভৰ্ণৰে ডাইৰেক্টলি নিজে ল'ব নোৱাৰে, আৰু বিটিচিৰ ক্ষেত্ৰত গভৰ্ণৰে সেইটো ল'ব নোৱাৰে। আৰু এটা ইনষ্টেঞ্চ আছে,
আমাৰ 2015 চনত বিটিসিৰ নমিনেটেড কেন্ডিডেটক অসমৰ ৰাজ্য চৰকাৰে যিটো তালিকা বিটিসিৰ পৰা পঠাইছিলে সেইটো গৱৰ্ণৰলৈ পঠাইছিলে। গৱৰ্ণৰে সেই তালিকাখন মানে বদলি ফালে নিজৰ ডাইৰেক্টলি কিছুমান মানুহৰ নাম তাত সংলগ্ন কৰি ফালে নটিফিকেশ্যনৰ কাৰণে অৰ্ডাৰ দিছিলে। তেতিয়া বিটিসিৰ পৰা কৰ্ডৰ কাক চাপা আদালতৰ কাক চাপিছিলে, কাৰণ গৱৰ্ণৰ এই ডিস্ক্ৰিশনাৰী পাৱাৰটো নাই। গভৰ্ণমেণ্টে যিটো প্ৰপ'জাল দিব নমিনেটেড গৱৰ্ণৰে সেইটোৱেই কৰিব লাগে। বিটিসিৰ ক্ষেত্ৰত গৱৰ্ণৰে নিজাববীয়াকৈ সিদ্ধান্ত ল'ব নোৱাৰে। ইয়াৰ পিছত কৰ্ডে ইয়াৰ কাৰণে ইণ্টাৰিম অৰ্ডাৰটো দি থৈ দিছিলে যে সেইটো ষ্টপ, সেইটো মানে গৱৰ্ণৰে দিব নোৱাৰিব। তেনেকুৱা ধৰণৰ ইনষ্টেঞ্চ অলৰেডি আছে। ঠিক সেইটো ক্ষেত্ৰতো তেনেকুৱা ধৰণৰ গৱৰ্ণৰৰ মানে আপোনাৰ ডিস্ক্ৰিশ্যনাৰী পাৱাৰৰ ক্ষেত্ৰত পেৰা মানে 20BA-6 যিটো উল্লেখ আছে তাত বডোলেন টেৰিটৰিয়েল কাউন্সিল এক্সক্লুডেড, ইয়াত কোনো ইনক্লুড নাই। 6 যিমান এমেণ্ডমেণ্ট হৈছে এই এমেণ্ডমেণ্টৰ গোটেইবিলাক যদি চাই পেৰা 20BA য'ত গৱৰ্ণৰৰ ডিস্ক্ৰিশ্যনেৰী পাৱাৰ কাউন্সিলবিলাকৰ ক্ষেত্ৰত দিছে তাত বডোলেন টেৰিটৰিয়েল কাউন্সিলৰ নামটো উল্লেখ নাই। ইয়াত গৱৰ্ণৰ কনষ্টিটিউচনেল গৱৰ্ণৰ হয়, ডিস্ক্ৰিশ্যনাৰী গৱৰ্ণৰ নহয়। এইটো মই কোৱা কথা নহয়, এইটো সংবিধানত থকা কথা। নাই ডেফিনেটলি যেতিয়া মই বুলি নহয়, যদি অসমৰ কোনোবা গণতন্ত্ৰক বিশ্বাস কৰে, কোনোবাই যদি সংবিধান বিশ্বাস কৰে, তেওঁলোকে চবে এই সিদ্ধান্তক ক'ব যে সেইটো হ'ব নালাগিছিল। নহয় হল যিকোনো ৰাজনৈতিক দলবিলাকে তেনেকৈ চাব। আজি অলৰেডি তাত নিৰ্বাচনৰ প্ৰক্ৰিয়া চলিছে, অলৰেডি চবে নমিনেশ্যন দিছে, কেণ্ডিডেট দিছে, সেইটো সময়ত চবে বিচাৰিব যে চবে মানে আপোনাৰ মানে কোনো এটা এডভান্টেজ ল'ব পৰা পজিশ্যনত নাথাকক। গতিকে কাৰ্যকাল শেষ হৈছে হিচাপে বিভিন্ন ৰাজনৈতিক দলে সেইটো ডিমাণ্ড, এইটো নেচাৰেল। তুমি মই ইলেকশ্যন যেতিয়া মানে খেলিছে তেতিয়াতো তুমিও মোক বিচাৰিব যে মোৰ যাহাতে কোনো বেলেগ এডভান্টেজ নাথাকে। আমি যদি ফাইটিং কৰোঁ তেতিয়া তাৰ যদি বন্দুক আছে, মোৰ যদি তৰোৱালেই আছে, মইতো নিশ্চয় ক'ম যে ফাইটিংটো তৰোৱালেদি হ'ব লাগে, বন্দুকেদি হ'লেতো মই এনেই মৰি যাম। গতিকে এইবিলাকত ৰাজনৈতিক দলবিলাকে গৱৰ্ণৰৰ কোৱাটো তেওঁলোকৰ নিৰ্বাচনৰ প্ৰতি এটা মানে কিবা কৰি ফালে, কি কয়, গুৰুত্ব দি ফালে সেই মন্তব্যবিলাক কৰিছে। কিন্তু আমাৰ BPF দল হিচাপে, আমাৰ ষ্টেণ্ডটো এলায়েন্স হিচাপে আমি একেলগে আছোঁ, আৰু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত গৱৰ্ণৰক দুবাৰকৈ এক্সটেনশ্যনৰ কাৰণে প্ৰপ'জাল দিয়া হৈছে। নহয় নহয়, যেতিয়া আপোনাৰ সংবিধানৰ মুৰব্বীজনে কয় বা যিকোনো কোনোবা টপ পষ্টত থকা মানুহে যদি নিজৰ তলত যদি অৰ্ডাৰ দিয়ে, আপুনিতো উপায় নাই। ইয়াৰ বিচাৰটো কোনোবাই যদি বিচাৰে তেতিয়া বিচাৰকেহে দিব। এতিয়া গৱৰ্ণৰ হ'ল অসমৰ কনষ্টিটিউচনেল পষ্টত চবতকৈ ওপৰত, তেওঁ কনষ্টিটিউচনেল হেড। কনষ্টিটিউচনেল হেড এজনে যেতিয়া নহয় সেইটোৱে কৰিম বুলি যদি কয়, তলৰ মানুহটো কৰিব নোৱাৰে। দুবাৰকৈ গৱৰ্ণৰ কোৱা হৈ গ'ল, তাৰপিছত গৱৰ্ণৰে কৈছে নহয় সেইটোৱে মানে হ'ব লাগে। এতিয়া আপুনি কনষ্টিটিউচনেল হেডৰ ওপৰতো যাব নোৱাৰে, আৰু ইয়াৰ ওপৰত যদি যায় কোনোবা সেইটো কৰ্টত যাব, জাজে ক'ব যে সেইটো তেওঁ এপ্লাই কৰাটো সেইটো আপোনাৰ মিছ ইণ্টাৰপ্ৰিটেশ্যন হ'ল না বোলে সঁচাকৈ এই পেৰেগ্ৰাফৰ মতে তেওঁ পাৰে, এইটোতো কৰ্টেহে ক'ব। চাওক, মই সেইটোকে কৈছোঁ, যিবিলাকে কনষ্টিটিউচনৰ বিশ্বাসী তেওঁলোকে কেতিয়াও সুখী হ'ব নোৱাৰে। যদি বেআইনীভাৱে কনষ্টিটিউচনেল প্ৰভিজন নোহোৱাকৈ যদি গৱৰ্ণৰ যিকোনো সময়ত তেনেকুৱা ধৰণৰ যদি কৰি থাকিব পাৰে তেতিয়া বিটিসিৰ নাগৰিকৰনো কি সুৰক্ষা আছে? বিটিসিৰ ইলেকশ্যন খেলিব, ভোট দিব, কোনোবাই চৰকাৰ গঠন কৰিব, আৰু কোনোবা গৱৰ্ণৰে নাই সেইটো ইহঁতে আৰু থাকিব নালাগে বুলি যদি ইম্প'জ কৰি থাকে তেতিয়াতো কাউন্সিলটো ছিকিউৰ নহয়। গতিকে এইটো অকল বডোলেন টেৰিটৰিয়েল কাউন্সিল নহয়,
কালি কার্বি আংলংত সেইটো হ'ব সেম কেস ডিমা হাসাও সেইটো হ'ব মেঘালয়ত সেইটো হ'ব মিজোরামত সেইটো হ'ব ত্রিপুরাত সেইটো হ'ব গোটে ট্রাইবেল এরিয়া গোটে ট্রাইবেল এরিয়াতে সেইটো হ'ব আজিও সেইটো ট্রাইবেল এরিয়ার কারণে যেটো এক্সক্লুসিভলি ভারত সংবিধানের ষষ্ঠ অনুসূচিত এই ব্যবস্থাটো করা হয়েছিল যে তার ট্রাইবেলখিনি প্রটেকশন দিয়া সেই এলাকাটো উন্নয়ন করার কারণে একটা বিশেষ সাংবিধানিক ব্যবস্থা এই সাংবিধানিক ব্যবস্থাট আজি যি ধরনের তার প্রতিশ্রুতি আসে সংবিধানের যা ডাইরেকশন আসে এইটু আমি ভাব মানে যে আসে তে ধরনের ব্যবহার নহল ইয়াত উল্টাটো ব্যবহার করা হয়েছে এনেকা ধরনের আমার লাগেছে। ডেফিনেটলি বিপিএফ আহিব বিটিসিত কারণ কিয় আজি যা মানে হয়ে আছে আমি তো মাত মাতি আছো বিটিসির স্টার্টিংর পরে যদি তুমি কয় বিপিএফ দলের ছবিটকে দেখা পাব আজি যে ইলেকশন গভর্নর যে রুল করব গভর্নর ডাঙরিয়া বনোয়া নাই নয় বিটিসি বিপিএফ দলে বনাইছে এই বিটিসি কন গভর্নর হস্তক্ষেপে করেছে আমি তো তাত আইন প্রণয়ন করব পরাকৈ বিটিসি গঠন করছো তাত আজি যেটার উপর গভর্নর রুল করার সুযোগ পালে ইয়াত আহি তেও গঠন করা নাই নয় বিটিসির মানুষে আন্দোলন করেছে হাগ্রামা মহিলার নেতৃত্ব দ্বারা চুক্তি হয়েছিল এই চুক্তি হাগ্রামা ডাঙরিয়া বিপিএফ থাকি নেতৃত্ব লয় বিটিসি সরকার গঠন করে আজি কার্যকরী কর কারণে বিটিসি সেক্রেটারিয়েটর আরম্ভ করে গোটে ডিস্ট্রিক্ট প্রত্যেকটা সাংবিধানিকভাবে ক্ষমতা প্রদান করেছে এইবিল কার্য প্রণালী লয় কাম করব পরাক বিপিএফ দলে করেছে। কোনটো ক্ষেত্রত দুর্নীতি বলে কৈছে তেও কৈছে বিল্ডিং বনাইছে ঘর বনাইছে অসমৰ কোনটো মন্ত্রী আজি জাপৰি জুপি ঘৰত আছে জুপুরি ঘর না কি কয় অসমৰ কোনজন মন্ত্রী জুপুরি ঘৰত আছে অসমৰ কোনজন মন্ত্রীর গাড়ি নাই অসমৰ কোন মন্ত্রীবিলাকৰ আপোনাৰ বেপাৰ বাণিজ্য নাই যে বিটিসির আজি কোনোবা 15 বছর শাসন করার পিছত তেও যদি ব্যক্তিগত জীবনের কারণে ব্যবসায় করে বেংলন চেংলন লয় কিবা এটা করে।